দেশবাসীয়ে 77 সংখ্যক স্বাধীনতা দিবস উলহ মালহেৰে উদযাপন করলে অসমতো রাজ্য সরকার উদ্যোগত খানাপাৰা পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত কেন্দ্রীয়ভাবে উদযাপন করলে। আৰু মই এই মুহূর্তত এটা বিশেষ দৃশ্য দেখাম। এই মুহূর্তত স্বাধীনতা দিবসৰ কার্যসূচী চারিদিন উকলি যোৱাৰ পাছতো এই মুহূর্তত খানাপাৰা যি বিদ্যুতের খুঁটা আছে এই খুঁটাসমূহত কিন্তু এতিয়াও দিনে নিশায় এইসমূহ লাইট এতিয়াও জ্বলি আছে। আৰু মই কৈছোঁ এই লাইটসমূহ উচ্চ ক্ষমতা সম্পন্ন আৰু ইয়াৰ যথেষ্ট বিল আহে, কিন্তু তাৰ পাছতো কিন্তু চৰকাৰৰ ফালৰ পৰা বা প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ কিন্তু উচিত পদক্ষেপ নললে এই লাইটসমূহ নুমুৱাৰ ক্ষেত্ৰত। দিনে নিশায় ইয়াৰ যিসকল স্থানীয় লোক আছে, স্থানীয় লোকসকলে কৈছে যে ইয়াত দিনে নিশায় এইসমূহ লাইট এতিয়া জ্বলি আছে আৰু ইয়াৰ ফলত চৰকাৰৰ কিন্তু কোনো সুদৃষ্টি নাই পৰা। ইয়াতে তিনিটা যি বিদ্যুতৰ খুঁটা আছে এই তিনিটা বিদ্যুতৰ খুঁটাতে এতিয়া এনেধৰণে এতিয়া লাইট জ্বলি আছে আৰু এতিয়া তাকে লৈ ক্ষোভিত হৈ পৰিছে। যি সময়ত আচলতে বিদ্যুতৰ বিলে এতিয়া যি সাধাৰণ জনতাক আচলতে এক প্ৰকাৰ জীয়াটো ভুগাইছে বুলি ক'ব লাগিব, সেই সময়ত কিন্তু চৰকাৰৰ এনেধৰণৰ কৰ্মকাণ্ড এতিয়া সকলো লোককে এতিয়া হতচকিত এতিয়া কৰি তুলিছে। আৰু কিহৰ বাবে আচলতে এইসমূহ লাইট জ্বলি আছে কিন্তু এতিয়াও প্ৰশাসনৰ ফালৰ পৰা কোনো সুদুত্তৰ নাই। দিনে নিশাই মই পুনৰবাৰ কৈছোঁ যে আজি 19 আগষ্ট হ'ল, যোৱা 15 আগষ্টতে এইসমূহ লাইট লগাইছিলে কিন্তু তাৰ পাছতো এইসমূহ লাইট কিন্তু এতিয়া দিনে নিশাই এনেদৰে জ্বলি আছে আৰু এতিয়া তাকে লৈ এতিয়া সকলো লোক ক্ষোভিত হৈ পৰিছে। আৰু যি সময়ত আচলতে প্ৰিপেইড স্মাৰ্ট মিটাৰৰ বিলে আচলতে এতিয়া যি সময়ত যি সাধাৰণ জনতাক এতিয়া আচলতে জ্বলা কলা খুৱাইছে বুলি ক'ব লাগিব, সেই সময়ত কিন্তু চৰকাৰৰ এইসমূহ কৰ্মকাণ্ডই এতিয়া সকলো লোককে আচলতে হতভম্ব কৰি তুলিছে। কিহৰ বাবে এই লাইটসমূহ এতিয়া এনেদৰে জ্বলি আছে পুনৰবাৰ ক'ব লাগিব। আচলতে APDCL আচলতে এই যিসমূহ লাইট তেওঁলোকে ইয়াতে সংযোগ কৰিছিলে আৰু APDCLৰ যি ফালৰ পৰা কিন্তু কোনো ধৰণৰ ইয়াত পদক্ষেপ নাই। আৰু তাৰ সমান্তৰালকে যি আচলতে চৰকাৰ বা প্ৰশাসনে এইসমূহ বিষয় আচলতে যি গুৰুত্ব সহকাৰে ল'ব লাগে তাৰ পাছতো কিন্তু একো আচলতে পদক্ষেপ লোৱা নাই বুলি ক'ব লাগিব। আৰু যাৰ ফলত যি খানাপাৰা পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত আজি চাৰিদিন উকলি যোৱাৰ পাছতো কিন্তু এইসমূহ লাইট জ্বলি আছে। মই পুনৰতে তিনিটা বিদ্যুতৰ খুঁটা দেখাইছোঁ, এই তিনিটা বিদ্যুতৰ খুঁটাতে দিনে নিশাই জ্বলি আছে আৰু এইসমূহ লাইট এতিয়া জ্বলাৰ ফলত আচলতে এতিয়া সাধাৰণ জনতাই প্ৰশ্ন উত্থাপন কৰিছে যি আচলতে চৰকাৰৰ ক্ষেত্ৰত এইসমূহ নিয়ম আচলতে প্ৰযোজ্য নহয় নেকি, বা তেওঁলোকৰ যি বিদ্যুতৰ বিল আহে সেইবিলাক আচলতে পৰিশোধ কৰিবলগীয়া নহয় নেকি, বা ইয়াতে এইসমূহ কথা এতিয়া উত্থাপন হৈছে। আৰু মই এই মুহূৰ্তত যি খানাপাৰা পৰিৱেশটো দেখালোঁ, তিনিটা বিদ্যুতৰ খুঁটা দেখালোঁ, এই তিনিটা বিদ্যুতৰ খুঁটাতে কিন্তু এতিয়া 24 ঘণ্টাই এনেদৰে উচ্চ ক্ষমতাসম্পন্ন লাইটসমূহ এতিয়া জ্বলাৰ ফলত এতিয়া যি সাধাৰণ জনতা আছে ক্ষোভিত হৈ পৰিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।